8 সেপ্টেম্বর বিয়লি জোরহাটৰ নিমাতী ঘাটত নাও দুৰ্ঘটনাত পতিতক উদ্ধাৰ কৰিবলৈ গৈ ভয়ংকৰ বিপদৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী কেগৰাকীমান চৰকাৰী বিষয়াৰ লগতে এছডিআৰএফৰ জোৱান। ব্ৰহ্মপুত্ৰত ডুব যোৱাৰ পিছত সুতত উটি যোৱা নাওখনত কোনো লোক আবদ্ধ হৈ আছে নেকি তাৰ বাবে ভৰা লুইতা দুপৰ নিশালৈ চলিছিল দুঃসাহসিক উদ্ধাৰ অভিযান। ঘাটৰ পৰা প্ৰায় 3 কিলোমিটাৰ নিলগত ব্ৰহ্মপুত্ৰৰ মাজত উদ্ধাৰ হোৱা নাওখন বালিয়ে পুতি পেলোৱাৰ পূৰ্বেই চলিছিল এই অভিযান। অভিযান সামৰি উভতি অহাৰ পথত এখন স্পীডবোটৰ মেচিনত বিসংগতিয়ে দেখা দিয়াত নিশা প্ৰায় 2 বজাত ব্ৰহ্মপুত্ৰৰ মাজতে সুতে উটুৱাই লৈ গৈছিল উদ্ধাৰ কৰি ৰবৰৰ স্পীডবোটখন। আৰু সেই বোটখনত আছিল যোৰহাটৰ দুৰ্যোগ প্ৰশমন বিভাগৰ বিষয়া দামোদৰ বৰ্মন আৰু 4গৰাকীকৈ এছডিআৰএফৰ জোৱান। ব্ৰহ্মপুত্ৰৰ মাজত নেটৱৰ্ক নোপোৱাৰ বাবে যোগাযোগ কৰিব পৰা নাছিল দলটোৱে। পিছত প্ৰায় 45 মিনিট জোৰা শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ পিছতে নিমাতী ঘাটৰ পৰা যোৱা এখন নাৱেৰে দলটোক উদ্ধাৰ কৰা হয়, যাৰ ফলত ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল দলটো। বিশ্বাংশ আমি দেখুৱাইছো যে 8 ছেপ্টেম্বৰ বিয়লি যোৰহাটৰ নিমাতী ঘাটত নাও দুৰ্ঘটনাত পতিতক উদ্ধাৰ কৰিবলৈ গৈছিল এটা দল, আৰু সেই সময়ছোৱাতেই চৰকাৰী বিষয়াৰ লগতে এছডিএফৰ জোৱানো পৰিছিল বিপদত। ব্ৰহ্মপুত্ৰৰ ডুব যোৱাৰ পিছতে সোঁতত উটি যোৱা নাওখনত কোনো লোক আবদ্ধ হৈ আছে নেকি তাৰ বাবে খবৰ ল'বলৈ গৈছিল এই দলটো। নিশা দুপৰলৈ চলিছিল সেই উদ্ধাৰ অভিযান, কিন্তু ঘাটৰ পৰা প্ৰায় 3 কিলোমিটাৰ নিলগত ব্ৰহ্মপুত্ৰৰ মাজতেই উদ্ধাৰ হোৱা নাওখন বালিয়ে পুতি পেলোৱাৰ ফলতেই চলিছিল এই অভিযান। আৰু অভিযান সামৰি দলটো উভতি অহাৰ সময়ছোৱাতে এখন স্পীডবোটৰ মেচিনত বিসংগতিয়ে দেখা দিয়াত নিশা প্ৰায় 2 বজাত ব্ৰহ্মপুত্ৰৰ মাজত সুতে উটুৱাই লৈ গৈছিল এই উদ্ধাৰকাৰী ৰবৰ স্পীডবোটখন। পৰৱৰ্তী সময়ত সেই স্পীডবোটখন উদ্ধাৰ কৰা হয় আন এখন নাৱৰ জৰিয়তে। 45 মিনিট জোৰা শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ পিছতেই নিমাতী ঘাটৰ পৰা যোৱা এখন নাৱেৰে দলটোক উদ্ধাৰ কৰা হয়, যাৰ ফলত ভয়ংকৰ বিপদৰ পৰা এই দলটো ৰক্ষা পৰে। উভতি আহিব ওলাইছিলে মই আৰু এনেকুৱা ধৰণৰ বাকী চবেই এছ ডি এফ বহুত কেইখন 10-12খন বোট আছিলে, চবে উভতি অহাৰ এটা প্লেন আমি শেষ কৰিছিলোঁ, যে আমি নিৰ্দেশ দিছিলোঁ যে সকলোৱে উভতি ছেফলি যাব লাগে। আৰু মই ব্যক্তিগতভাৱে এখন এছ ডি এফৰ বোটত আহি আছিলোঁ। আহি থাকোঁতে কিছুদিন আগতে গোটেই কুঁৱলী আগুৰি ধৰিছিল। গোটেই কুঁৱলী মানে এইটো ধৰক 1 বাজি গৈছে, তেতিয়া 1:15, 1 ব্ৰহ্মপুত্ৰৰ মাজতে সেইখিনি সময়ত গোটেই কুঁৱলী আছিল। আমাৰ নাওখন কোনফালে যাম, লাইট এটা আছিল যদিও কম পোহৰৰ, সেইটো কোনফালে যাম এইটো অলপ দিগদাৰ হৈছিল, মানে নিমাতী কোনফালে দিশ নিৰ্ণয় কৰা অলপ দিগদাৰ হৈ গৈছিলে আমাৰ। তথাপি আগৰ যোৱা বা আমি যেনেকৈ পাছ পৰি গ'লোঁ, সেন আগৰকেইখন গুচি গ'ল, গোটেই লাইটো নেদেখা হ'লোঁ, গোটেই আমি অকণমান অকলশৰীয়া হৈ গৈ যথেষ্ট কাৰেণ্ট আছিলে আমাৰ। পিছত ইঞ্জিনটোৰ কিবা এটা বিজুতি ঘটিলে, সেইটো আগলৈ নাযায়। অকণমান যোৱাৰ সময়ত আমাৰ অকণমান বালিও লাগিছিলে, বালিচৰ কাষতো গৈছিলোঁ, যিটো দিশ ভ্ৰষ্ট হৈ হয়তো বালিচৰ কাষলৈ গৈছিলোঁ। তাৰপাছত আকৌ ঠেলি ঠেলি ফালে অনা হৈছিলে মাজলৈ, নহ'লে মেচিন নচলে সেইটো যিহেতু তলত এনেকুৱা হেৰিটো থাকে। তাৰপাছত আমাৰ তেনেকৈ 1.5 ঘণ্টা 45 মিনিট প্ৰায় 2 বাজি গ'ল, কিন্তু আমি আহিব পৰা নাছিলোঁ। মোৰ মানে ফোনটোৰ চাৰ্জটো শেষ হৈ গ'ল, কমিউনিকেশ্যন কৰিবলৈ বন্ধ হৈ থাকিলে, কাৰণ এইটোৰ হেৰি কৰি থকাৰ কাৰণে। তাৰপাছত গৈ মোৰ যিজন আছিলে মালি বুলি আছিলে এছ ডি এফৰ, যিটো তেওঁৰ পৰা আমি ফোনটো লৈ মিছেছক ফোন কৰি তাত ঘাটত থকা আই ডব্লিউ টিৰ অফিচিয়েলৰ লগত বৰুৱাৰ লগত তেনেকৈ কথা পতা হৈছিলে, আৰু বেলেগৰ লগত ডিচাৰ লগত কথা পাতি এখন আমি কওঁতে তেখেতক যে আমি খুব বেয়া পজিশ্যনত আছোঁ, আমাক অকণমান লৈ যাব লাগে, নহ'লে কিন্তু অলপ ৰিক্স আছে, আমি পিছলৈ গৈ আছোঁ, হয়তো কি হয় তেনেকৈ ক'ব মানে। আৰু দিশটো আমি গম পোৱা নাছিলোঁ, পূৰা আন্ধাৰ হৈ গৈছিলে, দূৰত লাইট দেখি আছিলোঁ ঘাটৰ বা এইফালৰ, কিন্তু আমি বোধহয় তেতিয়া 2-3 কিলোমিটাৰ দূৰত আছিলোঁ নদীৰ মাজত, আগুৱাই যাব পৰা নাছিলোঁ। তাৰপিছত আকৌ এন ডি এফৰ বোট এখন পঠাই দিলে, এন ডি এফ আমাৰখন টানি লৈ তাত লগাই দিলে, এন ডি এফে টানি লৈ যায়, কিন্তু এইখনো সমান বোট, আমি 5জন মানুহ আছিলোঁ, কমেও 4 কুইণ্টলৰো অধিক ওজন আমাৰ বোটখন আছে, গতিকে সেইকাৰণে সেইখন টানি নিব পৰা নাছিলোঁ। তাৰপাছত আমি আকৌ সেইখনকো টানি আকৌ আমাৰ বেগ তেওঁলোক কিছু লৈ আহিছিলে, আমাৰ লাইটৰ যিটো আছিল ঘাটৰ ফালে, কিন্তু আকৌ পিছলৈ লৈ গৈছিলে, বাৰে বাৰে তাৰ পৰা হেৰি আহিছিলে, মোৰ লগত ফোনো নোহোৱা হ'ল। গতিকে এইখিনি আমাৰ ঘাটৰ পৰা চবেই আমাৰ সন্মানীয় মন্ত্ৰী এম পি মহোদয় যথেষ্ট, ডি চি ছাৰে যথেষ্ট টেনশ্যন এটা হৈছিল যে এইটো অহা নাই কেলে, চব আহি গ'ল, তেখেতসকল অহা নাগিলে। তেনেকৈ প্ৰায় 2:45 হোৱাৰ পিছত এখন বটি আহি আমাক এইখিনিৰ পৰা উদ্ধাৰ কৰিলে। আমি আহি ঘাট পাইছিলোঁ।
আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে আন এক ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰখা পৰিছে এছ ডি আৰ এফৰ এটা দল। আমি গৌতমৰ পৰা এইখিনি সন্দৰ্ভত অধিক তথ্য লাভ কৰিম। গৌতম, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে এই ঘটনা দেৰিকৈ পোহৰলৈ আহিছে যদিও আন এক ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰখা পৰিছে। দুৰ্যোগ প্ৰশমন বিভাগৰ এগৰাকী বিষয়াই ইতিমধ্যে সাক্ষ্য বিৱৰণ দাঙি ধৰিছে কেনেদৰে আচলতে ঘটনা সংঘটিত হ'ল, উদ্ধাৰ কৰা হৈছে তেওঁলোকক সুকলমে। কিন্তু দেখিবলৈ পোৱা গৈছে যে নেটৱৰ্ক নাইকিয়া হোৱাৰ ফলতে হয়তো এনেধৰণৰ ঘটনা সংঘটিত হ'ল। কি হৈছিল আচলতে আপোনাৰ পৰা আমি অধিক তথ্য লাভ কৰিব বিচাৰিছোঁ সেইদিনা। হয় ৰশ্মিতা, দৰাচলতে বিষয়টো হৈছে কৰ্তব্যৰ তাগিদা। যিহেতু বিয়লি 4 বজাত 8 ছেপ্টেম্বৰ যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিলে আৰু যিখন নাও পানীত ডুব গৈছিলে সেই নাওখনক ব্ৰহ্মপুত্ৰ সোঁতত উটি যায় ডুবাৰ পিছত আৰু সেই নাওখনক সন্ধান কৰা হৈছিলে। আৰু সন্ধিয়া পৰত যেতিয়া যোৰহাট জিলা প্ৰশাসন আৰু NDRF SDRFৰ দলে জানিব পাৰে যে নাওখন প্ৰায় 2-3 কিলোমিটাৰ নিলগত গৈ নাওখন ডুবি আছে যদিও নাওখনৰ একাংশ ওপৰত ওলাই আছে, আৰু তেতিয়া যোৰহাট জিলা প্ৰশাসনে এটা সিদ্ধান্ত লয় যে যিহেতু ব্ৰহ্মপুত্ৰ কোবাল সোঁত তথা বালিয়ে নাওখন পোৱালৈকে পুতি পেলাব পাৰে, আৰু যিহেতু এটা চৰ্চা হৈ আছিল যে নাওখনৰ ভিতৰত তেতিয়াও বহু মানুহ আছিলে, প্ৰত্যক্ষদৰ্শী বা বহু লোকে সেই প্ৰশ্ন উত্থাপন কৰিছিলে, আৰু যদিহে নাওখন বালিৰে পুতি পেলায় তেনেহ'লে উদ্ধাৰ অভিযানত বহুখিনি জটি পৰিব আৰু উদ্ধাৰ অভিযানৰ সমস্যাৰ সৃষ্টি হ'ব আৰু হয়তো ভালদৰে উদ্ধাৰ অভিযান চলাব পৰা নাযাব। তাৰ বাবে সেই সিদ্ধান্ত লৈছিলে আৰু এক দুঃসাহসিক অভিযান চলিছে। যদি ভিডিঅ' ফুটেজসমূহ নিউজ 18 অসম নৰ্থ ইষ্টত দৰ্শকসকলে টিভি স্ক্ৰীণত দেখিছে তেওঁলোকে অনুভৱ কৰিব পাৰিব যে কিমান সাহসী এইসকল লোক NDRF SDRF তথা দুৰ্যোগ প্ৰশমন বিভাগৰ যোৰহাট জিলা প্ৰশাসনৰ লোকসকল, যে তেওঁলোকে সন্ধিয়াৰে পৰা দুপৰ নিশালৈকে নিশা 2-3 বজা পৰ্যন্ত তেওঁলোকে অভিযান চলাইছিলে আৰু সেই নাওখন ভৰা ব্ৰহ্মপুত্ৰৰ বুকুত পানীৰ মাজত তেওঁলোকে লাইট লৈ গৈ কেইবাখনো স্পীড বোটেৰে গৈ সেই নাওখন কেইবা টুকুৰা কৰি কাটিছিলে। কটাৰ পিছত সৰু সৰু ফুটা কৰি সেই ফুটাৰ যিহেতু নাওখন উভতি আছিলে আৰু নাওখনৰ তলফালে তেওঁলোকে কাটিবলৈ বাধ্য হৈছিলে, কটাৰ পিছত তাৰ মাজেদি যিসকল ডুবাৰু আছে সেই ডুবাৰুসকল সোমাই গৈ নাওখনৰ ভিতৰত কোনো লোক আছে নেকি তাৰ সন্ধান কৰিছিলে, কিন্তু তেওঁলোকে কোনো লোকৰ সন্ধান নেপালে। তাত কোনো লোক আবদ্ধ হৈ থকা নাছিলে, কিছু সামগ্ৰী পাইছিলে, সেই সামগ্ৰীখিনি উঠাই অনা হৈছিলে, ডুবাৰুসকলে উঠাই আনিছিলে আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটো কেইবা ঘণ্টা জুৰি চলিছিলে। কিয়নো মই পুনৰবাৰ কৈছোঁ যে এই অভিযান দুপৰ নিশা পৰ্যন্ত চলিছিলে, নিমাতীঘাটৰ পৰা বহু নিলগত, প্ৰায় 3 কিলোমিটাৰ নিলগত, কাষত কোনো বালিচৰ নাছিলে, চাপৰি নাছিলে, ভৰা ব্ৰহ্মপুত্ৰৰ মাজতে অভিযান চলিছিলে আৰু তাৰপিছতে যেতিয়া উভতি অহা সময়ত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'বলৈ গৈছিলে। কিয়নো সৰু সৰু যিবোৰ ৰবৰৰ যিবোৰ স্পীডবোট আমি দেখুৱাইছিলোঁ টিভি স্ক্ৰীণত অভিযান চলাৰ সময়ত, তেনে এখন স্পীডবোটত 5 গৰাকী লোক আহিছিলে, অতিৰিক্ত উপায়ুক্ত দামোদৰ বৰ্মন, তেওঁৰ লগতে SDRFৰ এগৰাকী বিষয়া আৰু আন 3 গৰাকী জোৱান, অৰ্থাৎ মুঠ 5 জন লোক আহিছিলে। তেওঁলোকৰ স্পীডবোটখনৰ যিটো মেচিন সেই ইঞ্জিনটো বিকল হৈ পৰিছিলে আৰু তাৰ ফলত সেই ব্ৰহ্মপুত্ৰ কোবাল সোঁতত তেওঁলোকৰ যিখন স্পীডবোট সেইখন উটি যোৱাৰ উপক্ৰম হৈছিলে আৰু যিহেতু তেতিয়া কুঁৱলীয়ে চানি ধৰিছিলে সমগ্ৰ ব্ৰহ্মপুত্ৰৰ মাজভাগ, দিক বিদিক হেৰুৱাই পেলাইছিলে, কিয়নো 3 কিলোমিটাৰ নিলগত আছিলে এইটো দল আৰু তাত কোনো কমিউনিকেশ্যনৰ ব্যৱস্থা নাছিলে, মোবাইলৰ নেটৱৰ্ক নাছিলে আৰু অৱশেষত বহু চেষ্টা কৰি তেওঁলোকে নিজকে উটুৱাই নিয়াৰ পৰা বচাইছিলে। তেওঁলোকে যিহেতু এটা ফোন কল কৰি সেই ফোনৰ জৰিয়তে, কিয়নো পাৰত সেই সময়ত যোৰহাটৰ জিলা উপায়ুক্তকে ধৰি সাংসদ মন্ত্ৰীসকল উপস্থিত আছিলে, তেওঁলোকে অতিকৈ উদ্বিগ্ন হৈ পৰিছিলে যে এই দলটো কিয় আহি পোৱা নাই আৰু অৱশেষত ঘাটৰ পৰা যোৱা এখন নাৱৰ জৰিয়তে, এখন ফেৰীৰ জৰিয়তে এই দলটোক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। তেতিয়া আমি সুধিছিলোঁ এই লোকসকলক যে আপোনালোকে ইমান ৰিস্ক কিয় লৈছিলে, তেতিয়া কৈছিল যে এইটো ৰিস্ক নহয় দৰাচলতে, যিহেতু ইমান এটা বৃহৎ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে যে তেতিয়াই যদি অভিযান চলোৱা নহ'লহেঁতেন, পোৱালে যদি অপেক্ষা কৰা হ'লহেঁতেন, তেনেহ'লে হয়তো সেই নাওখন বিচাৰি পোৱা নগ'লহেঁতেন, যিখন নাও ডুবি গৈছিলে, যিখন ফেৰী ডুবি গৈছিলে, কাৰণ ব্ৰহ্মপুত্ৰৰ 8-9 ঘণ্টাৰ ভিতৰতে যি বালি আহে সেই বালিয়ে সমগ্ৰ নাওখনক পুতি পেলালহেঁতেন আৰু হয়তো সেইটোৱেই হ'ল নাওখনৰ অৱস্থিতি নিৰ্ধাৰণ কৰা হৈছে যদিও সেই নাওখনক ইতিমধ্যে বালিয়ে পুতি পেলাইছে আৰু সেই লোকসকলক উদ্ধাৰ কৰাৰ তাগিদাতে তেওঁলোকে এনেধৰণৰ অতি দুঃসাহসিক অভিযান চলাইছিলে। তাৰ ভিডিঅ' ফুটেজ ইতিমধ্যে হয়তো নিউজ 18 অসম নৰ্থ দৰ্শকসকলে দেখিবলৈ পাইছে আৰু এনেধৰণে অভিযান চলোৱাৰ উভতাৰ সময়তে এই আন এটা দুৰ্ঘটনা সংঘটিত হ'বলৈ গৈছিলে, কিন্তু তেওঁলোকে আনখন নাও 1 ঘণ্টা 45 মিনিটৰ পৰা 1 ঘণ্টাৰ ভিতৰতে গৈ সেই স্থানত উপস্থিত হোৱাৰ পিছতে এই দলটোক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। কিন্তু আমি এইকাৰণে এই বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে বহু লোকে হয়তো নাজানে যে যিসকল SDRFৰ জোৱান আছে, বিষয়া আছে, দুৰ্যোগ প্ৰশমন বিভাগ আছে বা NDRFৰ যিসকল লোক আছে অতিকৈ সাহসী আৰু এই যি উদ্ধাৰ অভিযানত তেওঁলোকে মন প্ৰাণ দি যিধৰণে তেওঁলোকৰ সেৱা আগবঢ়াইছে তাক আমি সকলোৱে প্ৰশংসা কৰিবই লাগিব, স্বীকৃতি দিবই লাগিব। ৰশ্মিতা, নিশ্চয়কৈ গৌতম, আৰু দিনে ৰাতি একাকাৰ কৰি SDRF NDRFৰ জোৱানসকলে এনেদৰে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, তাৰ সাক্ষ্য বিৱৰণ ইতিমধ্যে সেইগৰাকী দুৰ্যোগ প্ৰশমন বিভাগৰ
বিষয় দামোদর প্রমাণে নিজেই দাঙি ধরেছে যে কিমান দুঃসাহসিক আছিল সেই অভিযান আর যেহেতু গতম দেখবলে পোৱা গৈছে ভরা লুইটার বুক আর কালি দিনটো আমি দেখবলে পাইছো যে কেনেদৰে তেওঁলোকে দিন ৰাতি একাকার কৰি সেই অভিযান অব্যাহত ৰাখিছিল স্পীডবোটৰ কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আসলে ইমান সহজ নহয় কৈ থকা আমি যেহেতু বৰ্তমান বিৱৰণহে কৰি আছো কিন্তু তেওঁলোকে সেই বস্তুখিনি মুখামুখি কৈ দেখিছে বা তেনেদৰে তেওঁলোকে অভিযান চলিছে গতিকে খুব কষ্টসাধ্য এই অভিযান চলাইছে এছ ডি আৰ আৰু এন ডি আৰ যোৱাৰ সকলে আৰু সেই অভিযান বৰ্তমান পৰ্যন্ত আন যিগৰাকী ডক্টৰ উদ্ধার হোৱা নাই সেই ব্যক্তিগৰাকী উদ্ধাৰ নোহোৱা পৰ্যন্ত তেওঁলোকৰ অভিযান চলি থকাৰ কথা ব্যক্ত কৰা হৈছে গতম হয় নিশ্চয়কৈ রশ্মিতা সকলোৱে জানে যে ব্ৰহ্মপুত্ৰৰ যি প্ৰকৃতি অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ তলফালে যি সোঁতৰ যিটো প্ৰাবল্য সেয়া অতিকৈ বেছি আৰু এন ডি আৰ এফ এছ ডি আৰ এফৰ অতি পাকৈত ডুবাৰুসকলৰ বাবেও বা যিসকল তাত জোৱান আছে বিষয় আছে তেওঁলোকৰ বাবেও ইয়াত অভিযান চলোৱাটো এটা অতি দুঃসাহসিক কাৰ্য হয় আৰু তেওঁলোকে ৰিস্ক লৈ উক্ত দিনা অৰ্থাৎ দুৰ্ঘটনা সংঘটিত হোৱাৰ দিনা নিশা পৰ্যন্ত দুপৰ নিশালৈকে তেওঁলোকে ভৰা ব্ৰহ্মপুত্ৰৰ বুকুত গৈ তেনেধৰণে অভিযান চলাইছিলে আৰু বৰ্তমানো সন্ধানী হৈ থকা চিকিৎসক ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰ সন্ধানত প্ৰায় শতাধিক বিষয়া জোৱান নে 10-12খনকৈ স্পীডবোট লৈ সমগ্ৰ ব্ৰহ্মপুত্ৰখনৰ যিটো ডাউন ষ্ট্ৰীম আছে সেই দিশে তেওঁলোকে অভিযান চলাই আছে কিজানি সন্ধান পোৱা যায় যিসমূহ চাপৰি আছে বালিচৰ আছে সেই চাপৰি বালিচৰসমূহতো বৰ্তমান অভিযান অব্যাহত আছে আমি নিউজ এটিন অসম নিউজত দৰ্শকসকলক জনাব বিচাৰিছোঁ যে অতিকৈ সাহসী হয় এইসকল লোক আৰু কেৱল এই অভিযানৰ এন ডি আৰ এফ এছ ডি আৰ এফে নহয় ভাৰতীয় বায়ুসেনা বাহিনী আৰু সেনাবাহিনীৰ লোকসকলেও হেলিকপ্টাৰেৰে সহায় কৰিছে তেওঁলোকৰ যিসমূহ ইকুইপমেণ্ট আছে তেওঁলোকৰ যিসমূহ সক্ষমতা আছে সেইসমূহ আমি ইয়াত দেখিবলৈ পাইছোঁ তেওঁলোকে ব্যৱহাৰ কৰিছে অৰ্থাৎ এটা যৌথভাৱে মিলি ইতিমধ্যেও অভিযান চলি আছে কিন্তু ৰশ্মিতা মূল কথাটো হৈছে যে এই দুঃসাহসিক অভিযানৰ সময়ছোৱাত আন কেইবাজনো লোকৰ প্ৰাণ দৈৱক্ৰমে ৰক্ষা পৰিছে কিয়নো আপুনি কল্পনা কৰক যে নিশা 1-2 বজাত ব্ৰহ্মপুত্ৰৰ মাজত কোবাল সোঁতত যেতিয়া এখন সৰু স্পীডবোট ৰবৰৰ স্পীডবোটৰ ইঞ্জিন বিকল হৈ পৰে আৰু সেই বিকল হোৱা নাওখনে উটুৱাই লৈ যায় কোনো দিশৰ কথা তেওঁলোকে নাজানে কমিউনিকেশ্যনৰ কোনো ব্যৱস্থা নাছিলে কেনে এক পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে কিন্তু কৰ্তব্যৰ তাগিদাত তেওঁলোকে সেই কাম কৰিছিলে আৰু অৱশেষত তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে গতিকে আমি চেলুট জনাইছোঁ এইসকল লোকক যিসকল লোকে নিজৰ জীৱনৰ কথা চিন্তা নকৰি এই উদ্ধাৰ অভিযানক নিজকে নিয়োজিত কৰিছিলে ধন্যবাদ জনাইছোঁ এইখিনি তথ্য আপুনি জনোৱাৰ বাবে আৰু সমান্তৰালভাৱে আমি সেইসকল জোৱানলৈ এছ ডি আৰ এফ আৰু এন ডি আৰ এফ সমান্তৰালভাৱে দুৰ্যোগ প্ৰশমন বিভাগৰ লোকসকলো যিহেতু জড়িত হৈ আছে আৰু কেৱল কিছুসংখ্যক লোককে ধন্যবাদ দিব নোৱাৰোঁ এই ক্ষেত্ৰত ইতিমধ্যে গৌতমে জনাইছে যে বায়ুসেনা বাহিনী সেনাবাহিনী সকলো জড়িত হৈ পৰিছে এটা টীম ৱৰ্ক সকলোৱে আচলতে বিচাৰিছে যে নিখোজ হৈ থকা যিসকল লোক আছে তেওঁলোকৰ সন্ধান যাতে অতি শীঘ্ৰে লাভ কৰা যাওক আৰু যাৰ ফলত নিশা 2 বজাত এনেদৰে এখন স্পীডবোটৰ ইঞ্জিন বিকল হৈ পৰিছিল আৰু মাজবাটতে আবদ্ধ হৈ পৰিছিল অৰ্থাৎ ভঁৰালৈটোৰ বুকুত নিশা 1:30-2 বজাত এনেধৰণৰ এক অঘটনৰ পৰা তথাপি এই দলটো ৰক্ষা পৰিছে 8 ছেপ্টেম্বৰৰ নিশাৰ এই ঘটনা সংঘটিত হৈছে য'ত তেওঁলোকে সেই নাওখনত যিখন অভিশপ্ত নাও ইতিমধ্যে দুৰ্ঘটনাত পতিত হৈছে সেই নাৱত কোনো লোক আবদ্ধ হৈ আছে নেকি সেয়া চাবলৈ তেওঁলোকে গৈছিল আৰু নিশাৰ ভাগত দুৰ্ভাগ্যজনকভাৱে এখন স্পীডবোটৰ মেচিনৰ বিসংগতিৰ ফলতেই বহু সময় ধৰি 5 জনীয়া এই দলটো ভঁৰালৈটোৰ বুকু দিশহাৰা হৈ পৰিছিল আৰু প্ৰথম পৰৱৰ্তী সময়ছোৱাত ফোনেৰে সংযোগ কৰাৰ পিছতেই এই দলটোক উদ্ধাৰ কৰা হৈছে আৰু নিশ্চিতভাৱে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ যিসকল জোৱান সমান্তৰালভাৱে দুৰ্যোগ প্ৰশমন বিভাগৰ সকল লোক যিসকলে দিনে ৰাতি একাকাৰ কৰিছে নিৰ্দিষ্ট হোৱা লোকসকলক উদ্ধাৰ কৰিবলৈ তেওঁলোককো আমি চেলুট জনাইছোঁ 20জনকৈ ইতিমধ্যেই জলযোদ্ধা তেওঁলোকক ইতিমধ্যেই সম্বৰ্ধনা জনোৱা হৈছে সেইসকলক কিন্তু বাকী কৰ্তব্যৰ খাতিৰত যিসকল লোকে বৰ্তমান জোৱানে দিনে ৰাতি একাকাৰ কৰি এই কৰ্মক্ষেত্ৰত লাগি পৰিছে তেওঁলোককো আমি নিউজ এইটিনৰ পৰা জনাইছোঁ চেলুট আৰু দুঃসাহসিক এই অভিযান বৰ্তমান পৰ্যন্ত অব্যাহত আছে যিহেতু ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰ সন্ধান এতিয়াও লাভ কৰা নাই আজিৰ দিনটোৰ কথাও ইতিমধ্যেই গৌতমে জনাইছে যে নিমাতীঘাটত আজিও সেই উদ্ধাৰ অভিযান অব্যাহত আছে।